খবৰ ভালনে? মই আজি আপোনালোকৰ বাবে লৈ আহিছোঁ লোকেল মুৰ্গীৰ ৰেচিপি। তো বলকচোন ভিডিঅ'টো আৰম্ভ কৰি দিওঁ। আৰু যদি মোৰ ভিডিঅ'টো চাই ভাল লাগে তেতিয়াহ'লে প্লিজ লাইক কৰিব, শ্বেয়াৰ কৰিব আৰু ছাবস্ক্ৰাইব কৰিব নাপাহৰিব দেই। আৰু কাষত থকা বেল আইকনটো টিপি দিব। তো আহকচোন দেৰি নকৰি ভিডিঅ'টো আৰম্ভ কৰি দিওঁ। আৰু ইয়াত দেখিছে মই লোকেল মাংস ৰেডি কৰি ৰাখিছোঁ। আৰু ইয়াত দেখিছে মই মাংসটো বনাবৰ কাৰণে গোটেইখিনি ৰেডি কৰি ৰাখিছোঁ। এইটো হৈছে আদা, আৰু এইটো হৈছে 3টা পিঁয়াজ, আৰু এয়া নহৰু, আৰু এয়া গোলমৰিচ, আৰু এইটো কেইটামান গৰম মছলা আৰু ইলাচি, আৰু এয়া দিছে 2টা আলু কাটি লৈছোঁ। আৰু মই মাংসটো বনাবৰ কাৰণে এইটো সৰিয়হৰ তেল, নিমখ আৰু হালধি, আৰু এইটো জিৰাৰ গুড়া, আৰু এইটো শুকান জলকীয়াৰ গুড়া, আৰু এইটো ধনিয়াৰ গুড়া। আৰু মই মাংসটো বনাবৰ কাৰণে পটাত মছলাখিনি ৰেডি কৰি ল'ম। আৰু ইয়াত দিছে মোৰ মছলা পিছা হৈ গ'ল। এতিয়া মই মাংসখিনি সানি ল'ম। অলপ সময় ঢাকনিখন বন্ধ কৰি দিম। আৰু ইয়াত দিছে মই কেৰাহীখন গৰম হ'বলৈ দিছোঁ। আৰু ইয়াত দিছে মোৰ কেৰাহীখন গৰম হৈ গৈছে। ইয়াতে মই তেল ঢালি দিম।
পৰিমাণে মই এটা চুলাত পানী গৰম হ'বলৈ দি দিছোঁ। মোৰ মাংসটো ভাজা হৈছেই প্ৰায়। গৰম পানী দি দিম। মাংসটো ধুনীয়াকে উতলিছে। দেখিছে মোৰ তৰকাৰী হৈছে প্ৰায়। ইয়াতে মই গৰম মছলা